যোৱা 3 মে'ত শিৱসাগৰ জিলাৰ নিতাইপুখুৰীৰ ভৈৰৱ সন্দিকৰ কন্যা পংখী সন্দিকৰ মৃতদেহ নামৰূপ ফাৰ্মেলৰ এটা কোৱাৰ্টাৰত উঠা হৈছিলে আৰু পংখী সন্দিকৈ তেওঁৰ স্বামী নীতিকেশ দাসে হত্যা কৰা বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰিছে তেওঁৰ পিতৃ মাতৃয়ে আৰু তাক লৈ উচ্চ পৰ্যায়ৰ তদন্তৰ দাবী তুলিছে আৰু ইতিমধ্যেই ইয়াৰ পূৰ্বেও কেইবাটাও প্ৰতিবাদ হৈছিলে আৰু বৰ্তমান শিৱসাগৰত আজি পুনৰ পংখী সন্দিকৈৰ মৃত্যুৰ উচিত তদন্তৰ দাবীত শিৱসাগৰৰ জিলাৰ বিভিন্ন দল সংগঠনে শিৱসাগৰ দলমুখ চাৰিআলিত এয়া মই দেখুৱাইছোঁ আজি অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে আটাচু অসমীয়া যুৱ মঞ্চ সেইদৰে জাতীয় সংগ্ৰামী সেনা অসমকে ধৰি বিভিন্ন দল সংগঠনে আজি এই ধৰণে শিৱসাগৰ দলমুখ চাৰিআলিত ইয়াত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰি পংখী সন্দিকৈ মৃত্যুৰ উচিত তদন্তৰ দাবী তুলিছে এয়া মই দেখুৱাইছোঁ পংখী সন্দিকৈ মাতৃয়ে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে তেওঁ পিতৃয়ে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰি তেওঁৰ কন্যাৰ মৃত্যুৰ উচিত তদন্তৰ দাবীৰ লগতে এই ক্ষেত্ৰত তদন্তত গাফিলতি কৰা আৰক্ষী বিষয়াক নিলম্বনৰ দাবী তুলিছে মই পোনপ্ৰথমে ইয়াত যিসকলে উদ্যোগ লৈছে মই তেওঁলোকৰ ভাষ্য ল'ম ইয়াত আছে বসন্ত গগৈ আছে আটাচুৰ মই ভাষ্য ল'ম কি ক'ব আমি এটা কথা কওঁ যে পংখী সন্দিকৈ ন্যায় পাব লাগিব পংখী সন্দিকৈ উচিত ন্যায়ৰ পৰা বঞ্চিত হ'ব নালাগিব আমি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ যে এই ক্ষেত্ৰত আপোনাৰ হস্তক্ষেপৰ প্ৰয়োজনীয়তা আছে আমি ডি জি পি মহোদয়ক কৈছোঁ যে যিকেইজন দোষী পুলিচ বিষয়া যি হত্যাকাণ্ডক আত্মহত্যাৰ ৰূপ দিবলৈ প্ৰয়াস কৰিছে তেখেতলোকক অন্তিমলৈকে চাকৰিৰ পৰা নিলম্বন কৰক আৰু নীতিকে চাকৰিৰ পৰা বৰ্খাস্ত কৰি তেখেতক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰক সেইটো আমাৰ দাবী আৰু আজি প্ৰতিবাদী জনতাই সেইটোকে কৈছে আৰু তাৰ লগে লগে থাওৰা সমষ্টিৰ সন্মানীয় বিধায়কজনক যি প্ৰতিবাদী জনতাক উপলুঙা কৰিছে যি থাওৰা সমষ্টিৰ ৰাইজত উপলুঙা কৰিছে তেখেতক আমি ইয়াৰ পৰা সকীয়াই দিছোঁ আমি দোষীক এনে এটা পৰ্যায়ত শাস্তি দিয়াত আমি বিচাৰিছোঁ যাতে অনাগত দিনত পুৰুষে যাতে নাৰীৰ পৰা ৰঙা চকু দেখুৱাবলৈ যাওঁতে একদম বুকু কপি উঠে দ্বিতীয়তে গোটেই ঘটনাটোৰ তদন্তৰ ক্ষেত্ৰত হেমাহি হৈছে তদন্ত ক্ষেত্ৰত ভেকু ভাওনা হৈছে তদন্ত ক্ষেত্ৰত চূড়ান্তভাৱে গাফিলতি কৰা অভিযোগ উঠিছে গতিকে আমি উচ্চ পৰ্যায়ত তদন্ত দাবী কৰিছোঁ তৃতীয়তে যিজন মূল অভিযুক্ত আপোনাৰ নীতিকেশ দাস তেওঁক আপোনাৰ চাকৰিৰ পৰা অতি শীঘ্ৰে বৰ্খাস্ত কৰক কাৰণ তেওঁ শিক্ষকৰ দৰে পবিত্ৰ কালিমা মানে বৃত্তি তাত কালিমা আনিছে আৰু শিক্ষক সমাজৰ প্ৰতিও এটা আহ্বান যে আপোনালোকে সকলোৱে ওলাই আহি মাত মাতক আৰু অভিযোগ আমাৰ অধিবক্তাসকলৰ প্ৰতি এক আহ্বান যে আপোনালোকে অন্ততঃ নীতিকেশ দাসৰ হৈ আপোনালোকে উকালতি নকৰিব নহ'লে অনাগত দিনত আৰু আমি পংখী সন্দিকৈৰ দৰে বিভিন্ন ধৰণৰ হয়তো আমি বাৰু ছোৱালী হয়তো হেৰুৱাবলগীয়া হ'ব পাৰে তেখেতৰ মাতৃ আছে মই পংখী সন্দিকৈৰ মাতৃ আছে আজি পুনৰ প্ৰতিবাদী কাৰ্যসূচীত নামিবলগীয়া হৈছে মোৰনো ক'বলৈ ভাষা হেৰাই গৈছে আজি মই মোৰ ছোৱালীৰ ন্যায়ৰ কাৰণে আজি ৰাজপথলৈ মই ওলাই আহিবলগীয়া হৈছে যিজনী মই নিজে জন্ম দিয়া ছোৱালী ডাঙৰ দীঘল কৰি মই পঢ়াই শুনাই মই নিজে খুটি খাবৰ পৰা কৰিলোঁ আজি ইয়াক তাই ন্যায় বিচাৰি মই আজি ৰাজপথলৈ আহিব লগা হৈছে মোৰ কাৰণে তাতকৈ আৰু দুখৰ বিষয় একো হ'বই নোৱাৰে মোৰ নহয় মোৰ নিচিনা অন্য মাতৃও এনেকুৱা এটা নহওক এনেকুৱা দুখ নাপাওক হয় যথেষ্ট আৱেগিক হৈ পৰিছে আনৰ ক্ষেত্ৰত যাতে এনেধৰণৰ ঘটনা নহওক তাৰেই দাবী তুলিছে মই বৰ্তমান আৰু শৃংখল চলিহা আছে মই শৃংখল চলিহাৰ ভাষ্য ল'ম কি ক'বা শৃংখল আজি শিৱসাগৰ সমূহ দল সংগঠন একত্ৰিত হৈছে শিৱসাগৰৰ সমূহ মহিলা একত্ৰিত হৈছে পংখীৰ ন্যায়ৰ বাবে আৰু পংখীয়ে ন্যায় নোপোৱা পৰ্যন্ত এই সংগ্ৰাম চলি যাব আৰু অতি শীঘ্ৰে DSP দুৰ্ণকান্ত দেউৰী আৰু তদন্তকাৰী বিষয়া নীলকমল বৰুৱাই আৰু দোষী নীতিকেশ দাসক চাকৰিৰ পৰা নিলম্বন কৰিবলৈ আমি দাবী জনাইছোঁ আৰু যিহেতু আৰক্ষীয়ে কৈ আছে যে DGP মহোদয়ে কৈ আছে যে স্বচ্ছতা আমি কিন্তু এই ঘটনাত আৰক্ষীৰ স্বচ্ছতা দেখা নাই আৰু সেয়েহে এই দুজন আৰক্ষী বিষয়াৰ লগতে নীতিকেশ দাসক চাকৰিৰ পৰা নিলম্বন কৰিবলৈ শিৱসাগৰৰ ৰাইজে দাবী জনাইছে হয় মই দেখুৱাইছোঁ ইয়াৰ কেইবা শতাধিক মহিলাই ইয়াত অংশগ্ৰহণ কৰিছে এই কাৰ্যসূচীত কাৰণ সকলোৱে এটাই দাবী উত্থাপন কৰিছে যে তদন্তত যথেষ্ট গাফিলতি হৈছে বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে আৰু এই তদন্ত যাতে স্বচ্ছ আৰু নিকা হয় তাৰ বাবে যিগৰাকীয়ে গাফিলতি কৰিছে বুলি অভিযোগ উঠিছে নীলকমল বৰুৱা তেওঁকো নিলম্বন চাকৰিৰ পৰা নিলম্বন কৰাৰ দাবী তুলিছে অন্যথা ইয়াতকৈও আচলতে আন্দোলন প্ৰতিবাদী কাৰ্যসূচী ভয়াৱহ কৰিব বুলি হুংকাৰ দিছে দল সংগঠনসমূহে।